এতিয়া লকে মানে দৌড়তে ই হাইয়েস্ট নম্বর পাইছে 15 জয় হিন্দ দোস্ত নমস্কার নমস্তে স্বাগত সো কুমরুক সুদুং হলুমবাই সৎসি আকাল গুড মর্নিং এভরিওয়ান আজি হয়েছে নভেম্বর 8 তারিখ তো আজি আমার ডিব্রুগড় লাইবিলাকর ইন্টারভিউ আছে এটা ফিল্ডলে বলে ওলাই আছো এক নম্বর গ্রুপটো অলরেডি দৌড় আরম্ভ হয়ে গেল এতিয়া দৌড়টো দেখাব নোৱাৰিলোঁ তো তেওঁলোকৰ লং জাম্প চিন আপ ভাজি পাৰোঁ দেখাম আৰু দুই নম্বৰ গ্ৰুপটো দৌৰ দেখাম এনেকৈ ক্ৰমান্বয়ে যিমান গ্ৰুপ আহে সকলো অলপ অলপ দেখাম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব আশা কৰিছোঁ আজি এক্সেলেণ্ট কোনোবা মাৰিব তো আহক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওক আমাৰ ইয়াত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ল'ৰাবিলাক ৰখি আছে আজি বেছি ল'ৰা নাই কোনজন ল'ৰা আহিছে অলপ দেখাই দিছোঁ ইমানেই ল'ৰা আহিছে তো অলৰেডি এটা গ্ৰুপে দুই ক্লিয়াৰ দুই নম্বৰ গ্ৰুপটো যাব এতিয়া সেইপিনে দুই নম্বৰ গ্ৰুপটো দেখাই দিছোঁ অলপ সেইপিনে আমাৰ এক নম্বৰ গ্ৰুপটোত দৌৰি অহা ল'ৰাবিলাক আহি আছে দুই নম্বর গ্রুপটা এটা গেছে ওলাই হ্যাঁ বেস্ট অফ লাক দেই সকলকে বেস্ট অফ লাক সকলকে আট পাক মারিবি হ্যাঁ বঢ়িয়া বঢ়িয়া সকলে কমপ্লিট কৰিবলৈ চাবা দেই দুই নম্বৰ গ্ৰুপটো ট্ৰেকত আহি গ'ল তো দুই নম্বৰ গ্ৰুপটো প্ৰথম পাক বঢ়িয়া আৰমন মাৰি থাকা প্ৰথমকেইটা স্পীড গ'ল বুলি স্পীড দিব নালাগে বহুত সময় আছে এইটো ইহঁতৰ এক নম্বৰ পাক সম্পূৰ্ণ হ'বগৈ এই তাৰ পোৱালে বহুত ল'ৰা দৌৰি থকাতে দেখিছোঁ এওঁলোকৰ জোতাবিলাক কিছুমান ডাঙৰ হৈছে তো কেতিয়াবা জোতা নাথাকিলে লগৰ ভাই বন্ধুৰ পৰা অলপ অলপ ডাঙৰ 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 চাইজৰ অভাৰ চাইজৰ জোতা পিন্ধি গুচি আহে তাৰ ফলত কি হয় তেওঁলোকৰ ভৰিটো ভালকৈ কমফৰ্টকৈ গ্ৰাউণ্ডৰ লগত টাচ নহয় আৰু থপক থপককৈ কাউণ্ট আহে তো গতিকে আপোনালোকে যদি আপোনালোকৰ অভাৰ চাইজো হয় বা বেছি টান হয় জোতা তাৰখনি আপোনালোকে সোধা পঢ়িয়ে মানে দৌৰিবলৈ চাব তো দুইটাই আপোনাৰ অভাৰ চাইজ হ'লেও বেয়া আৰু বেছি টান হ'লেও বেয়া দৌৰিবলৈ আৰু দৌৰি থাকোঁতে দুই তিনি পাকমান মৰাৰ পিছত অলপ পেটটো শুকাই যায় তো সেইটো কাৰণে আপোনালোকে অলপ চকলেট লৈ আনিব চকলেট টুকুৰা অলপ মাজে মাজে খাই যাব তেতিয়া আপোনালোকৰ ডিঙিটো যদি শুকাই যায় ক্লিয়াৰ হৈ যাব লাষ্ট পাক স্পীড দে আগটো দি দৌৰ
এইটো পুরা দিছ লাস্ট অফ কা কা আছে স্পিড দে লাস্ট কা কা আছে জুড়ে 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 বুঝিয়া আমার প্রথম গ্রুপত যখন দৌড় আর লং জাম্প পাস করলে চিনাব কারণে লো আনিছে ল'ৰাকেইটা দেখা দিছো অল্প চিনাবত বিশ্বাত মারব লাগবে পাইবি নাই চিনাবত বিশ্বাত মারব লাগবে পড়া হব নাই বঢ়িয়া গুড চিনাবৰ কাৰণে ল'ৰাকেইটাক বুজাই থকা হৈছে কেনেকৈ মাৰিব লাগিব চিনাব চিনাবত ইমান টেনশ্যন নাই মেক্সিমাম ল'ৰাই এক্সেলেণ্ট মাৰে বাকী দৌৰত এক্সেলেণ্ট এতিয়ালৈকে কোনো দিব পৰা নাই আশা কৰিছোঁ ভাল ল'ৰা এটা আহক তো দুটামান চিনাব দেখাই দিম আপোনালোকক Mark, one, down, two, down, Obi, down, three, down, oh, cut pit, go. 10, 11, 9, 12, 11, 12, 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
পাইবা ৰখি দে অলপ অলপ ৰখি মা একো নাই বাস এক নম্বৰ হলে মৰে এক নম্বৰ দিন মানে লোহা পাইবতকে অলপ হকত থাকে বহুত লা প্ৰেক্টিছ কৰি থকা দেখো এই বাৰডাল বহুত পাতলা বাৰ প্ৰেক্টিছ কৰে পাতলা বাৰ দিনেও বেছি হৈ পৰে আপোনালোকে কি কৰিব অলপ হকত বাৰ বিলাকত প্ৰেক্টিছ কৰিব তেতিয়া মানে হ'ব বাবু আপ কম নহয় আপোনালোকে বেছি সিন আপ মাৰিব পৰিব এই বিনে আমাৰ 3 নম্বৰ গ্ৰুপটো ক্লিয়ৰ কৰা আহি গ'ল তো তেওঁলোকৰ দুটো অলপ দেখাই দিম গৈ এতিয়া কৈ দেখাম কি হব ইমান পিছ পৰিলে আকৌ কিটা কভা কৰ লাহে লাহে দৌৰি থাকা একো নাই আঠপাক বহুত সময় আছে এক নম্বৰ পাক দিলে হ'ব আমাৰ 3 নম্বৰ গ্ৰুপটো দৌৰি আছে আৰু আমাৰ পি এইচ ডি কাৰণে ল'ৰাবিলাক আহিছে লং লগৰ ট্ৰেকত আহিলোঁ হ'ব অলপ দেখাই দিওঁ বহুত পিছৰ পৰা মাৰিছা অঁ বাঢ়িলে বাৰু হ'লা বহুত লা দেখো মানে ট্ৰেকটো অহা আগত ধুনীয়াকৈ দৌৰি আহে কিন্তু ট্ৰেকটো আহি পোৱা অলপমান আগত 5 মিনিটমান আগত শ্ল' হৈ দিয়ে গতিকে আপোনালোকে শ্ল' নহ'ব
যেটো রপ্তাত আহে এটো রপ্তাতে দৈ বলে সাবো আর বেশি দূর বা আপনালকে এ তো খুলে দিছে রানিং কইব না লাগে 50 মিনিট মান দূর পর রানিং কইলে হই যাব আর সকটো মদিন দিব সকটো খুলি রাখিব দূরতে চাই লব 10 মিনিট মান দূরতে চাই লব বগা আঁচডাল কোর আছে বেশি আঁচডালত মানে ফোকাস কই দিলে আপনালকর হাইটটো নাহিব আর লেংথটো কম হই যাব তারপিছত আমাৰ 3 নম্বৰ 4 নম্বৰ গ্ৰুপটো দৈবলৈ আহিব দেখাই দিম দৌড় আর লং জাম্প পাস করে আছে লবলা কে জাস্ট সিন আপ মারব কারণে আছে সিন আপ 20 মারব পাইব লাগিব দেই পাইবি না পাইবি না ঠিক আছে তো অলপ সিন আপ দেখাই দিম কি আপনাক আপনা আমার যেবিলাক সিন আপ নাই তেওঁলোকৰ পিএসটি হ'ব আমার 4 নম্বর গ্রুপ এটা রেডি হয়ে আছে কিন্তু এজন এজনকে আহি আছে কারণে আর আগন্তুক গ্রুপটা কমপ্লিট হওয়া নাই এখানে আগের গ্রুপটা দৌড়ে আসার লাগলো এফালে আমার আজি লাস্ট গ্রুপটো নাম মাতি থাকা হয়েছে তো এলোক ইয়ার পিছত দৌড় লোক তো ফ্রন্টের পর দেখা দিছো আপনার ট্রেকত যাব কারণে সাজু হয়ে আছে তোমার দৌড়ো এক পাক দেখা দিম মই ফিল্ডত গৈ এইটো মানে শেষৰ গ্ৰুপ নহয় আৰু ইয়াৰ পিছতো 3-4 জনমান আহিছে তেওঁলোকৰ এটা গ্ৰুপ বনাই দিয়া হ'ব ব্যস্ত ব্লাগ দেই সকলোকে একদম পুৰা আঠপাক মাৰিবা ইমানে প্ৰেক্টিচ কৰি আছা ন কমপ্লিট কৰি আহিবা অঁ জয় আহোম জয় আহোম হ'ব সকলোকে শুভেচ্ছা দিলোঁ দেই একদম আঠ পাক পুৰা কমপ্লিট কৰি দিবা লাষ্টৰ পাকটো জোৰ দি দিবা হিচাপ কৰি যাবা কিন্তু ধুনীয়াকৈ ভালকৈ হিচাপ কৰিবা গ্ৰুপটো ফিল্ডত গৈছে এতিয়া ফাইল থ'ব ফাইল থৈ ট্ৰেকত আহি যাব মইতো লাষ্টৰ গ্ৰুপটো প্ৰথম পাক তাৰপিছত আৰু এটা গ্ৰুপ আছে বাৰু 5-6 জন মানে এটা গ্ৰুপ বনাই দিছে দুই নম্বর পাক হবো
বঢ়িয়া মরে বুট দুই নম্বর পার্ক চলি আছে বঢ়িয়া বঢ়িয়া আগৰ কিটা কভাৰ কৰা এইকেইটা প্ৰথম কেইটা এইকেইটা প্ৰথম ধুনীয়া দৌৰি আছে বঢ়িয়া আগৰকেইটা কেইদিন দিবি তিন নম্বর পাক হবগে এটা প্রথম কেটা তিন পাক হয়ে গেল হান্ড্রেড মিটার মা প্রথম সোমাইছে হ্যাঁ প্রথম সোমাল 8 9 6 9 6 হল এনে মানুহ নাই ক্যান্ডিডেট কম লোকৰ মাজত আনন্দ বিচাৰি পাইছে আমাৰ বঢ়িয়া বঢ়িয়া দিনটো লাষ্টৰ অন্তৰত ভি লাগি আছে তো বহুতে মোক মেডিকেলৰ বিষয়ে সুধি থাকে মেডিকেলত আপোনালোকৰ ফ্লেট ফুট নকনি স্ক্ৰিন টাই এইবিলাকে চায় আৰু আপোনালোকৰ ভেৰিকজ ভেইনটো চাব যদি ভেৰিকজ ভেইন হয় মানে ৰিজেকশ্যন কৰে টেম্পৰেলি আৰু আপোনালোকৰ পাইলছ হাৰ্নিয়া এইবিলাক বেমাৰ থাকিব নালাগিব উশাহ নিশাহ হয় যিবোৰ ৰেস্পিৰেটৰী ডিজিজ উশাহ নিশাহৰ প্ৰব্লেম হোৱা বেমাৰ এইবিলাক থাকিব নালাগিব আৰু বহুতে সুধি থাকে আঙুলি বেঁকা আছে কোনটো আঙুলি বেঁকা আছে সেইটো নিৰ্ভৰ কৰিব আৰু আমাৰ ডিফেন্সৰ লাইনত তৰ্জনী আঙুলিটো বহুত গুৰুত্বপূৰ্ণ ভূমিকা আছে যিহেতু হাতিয়াৰ ল'ব লাগে আমি তো সেই আঙুলিটো যদি বেছিকৈ বেঁকা থাকে তেতিয়া অলপ অসুবিধা হয় এনেই এক্সিডেণ্ট হৈ পৰিলে সাধাৰণতে আমাৰ ৰিজেক্ট নকৰে আৰু যদি কাৰোবাৰ ছটা আঙুলি থাকে তেতিয়া তেওঁ ৰিজেক্ট কৰা হ'ব কাৰণ ছটা আঙুলি থাকিলে আমাৰ ডিফেন্সৰ লাইনটোত বহুত অসুবিধা হয় তো ইমানখিনিয়ে মেডিকেলৰ বিষয়ে বৰ ইমান চিন্তা কৰিব নালাগে আৰু আপোনালোকক কালাৰ ব্লাইণ্ড টেষ্ট দিব আৰু চিহাৰা স্নেল এণ্ড চাৰ্টবিলাক আপোনালোকক পঢ়িবলৈ দিব
তো ইমানে আৰু ম্যাক্সিমাম লয়া সকোতে ফেল কৰিছ আৰু ইয়া ৰোডত দৈ থকা লং জাম্প মৰা তো এখিনি কৰা পিছত অলপ আন্ধাৰ জায়গাটালৈ গলে ফটককে হয়তো দেখা নাপায় গতিকে আপোনালোকে এই ইভেণ্টবিলাক ক্লিয়াৰ হোৱাৰ পিছত সদায় ধুনীয়াকে টিবলত গৈ মুখটো ধুনীয়াকে ধুই ল'ব অলপ সেউজীয়া বস্তুবিলাক চাবলৈ চেষ্টা কৰিব আৰু ৰাতি পৰাপক্ষত মোবাইলটো কম ইউজ কৰিব মোবাইলৰ স্ক্ৰীণখনে আমাৰ চকুত বহুত এফেক্ট কৰে তো আৰু আপোনালোকে চকুৰ ডক্টৰক দেখাই ল'ব যদি কাৰোবাৰ কিবা প্ৰব্লেম আছে তেওঁলোকে কিবা কিবি দৰৱ দিব এইবিলাক খাই থাকিলেও অলপ ইম্প্ৰুভ হয় তো ইমানে আৰু এতিয়া আমাৰ লাষ্টৰ বুকটো দৌৰটো দেখাব নোৱাৰিলোঁ এতিয়া তেওঁলোকে লং জাম্প মাৰিব তো এটা ল'ৰা খুব ধুনীয়া দৌৰিছে 11 পইণ্ট কিবা ছেকেণ্ডত দৌৰিছে তো দেখাম বাৰু লাষ্টত এতিয়া তেওঁলোকে লং জাম্প হ'ব লং জাম্পটো আপোনালোকক দেখাওঁগে তো চাই থাকিব আপোনালোকে লং জাম্পটো আপোনালোকক অলপ দেখাই দিওঁ মজা গুড কি বকেল নি টোটেল নপক মাইদে বুলি কব লাগিছিলে হয়তো ভাই পাইতে কব নহয় ইয়াৰ তো আছে কি গ্ৰুপটো লং জাম্প ক্লিয়াৰ হ'ল তাৰপৰা চিনেমাত যাব আৰু এইপিনে আমাৰ দুজন আহিছে নতুন একেবাৰে লাষ্ট গ্ৰুপত ধৰিব আজি আমাৰ প্ৰায় 7টামান গ্ৰুপ আহিছিলে তো এতিয়া আৰু এটা গ্ৰুপে ধৰি আছে তো আজি দিনটো হায়েষ্ট মাৰিছে ৰানিং ই 11.8 ছেকেণ্ডত মাৰিছে তো টোটেল মাৰ্ক পাইছে 15.32 কি নাম তোমাৰ অংগদ যাদৱ অংগদ যাদৱ ন খুব ধুনীয়া দৌৰিলা তুমি তো এনেকৈ আমি সকলোৰ পৰা আশা কৰোঁ এতিয়ালৈকে মানে দৌৰতে ই হায়েষ্ট নম্বৰ পাইছে 15.32 বেলেগে কোনো পোৱা নাই সেইদিনাখনি এজন আহিছিলে লং জাম্পত কিমান মাৰিলা লং জাম্পত এক্সিডেণ্ট নহ'ল লং জাম্পত অলপ কমি গ'ল আৰু চিনাপত এক্সিডেণ্ট মাৰিলে বেষ্ট উইচেছ থাকিলে তোমালৈ ভালকৈ ৰিটাৰ্ণৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবা ঠিক আছে 12টা বাজিলে আমাৰ যিসকল পাছ কৰা কেণ্ডিডেট তো তেওঁলোকক এতিয়া ৰিজাল্ট শ্বীটবিলাক দিব তো এতিয়ালৈকে বৰ্তমান 75 পাছ হ'ল 119জন ফেল আজি আৰু 2টা ল'ৰাই লং জাম্প মাৰি আছে আহিলে এই ল'ৰাটো আহিলে ই পাছ কৰিলে তো এতিয়া 12:30 হ'ল আমাৰ আজিৰ দিনটো ৰিক্ৰুটমেণ্ট শেষ হ'ল আজি প্ৰায় 77 পাছ কৰিলে তো মোটামুটি পাৰফৰ্মেঞ্চ ভালেই দিছিলে ল'ৰাবিলাকে তো কেণ্ডিডেট যথেষ্ট কম আহিছে অহাকালিলৈও আছে আমাৰ ইণ্টাৰভিউ তো আশা কৰিম কাইলৈ কোনোবা এজনে এক্সেলেণ্ট মাৰিব আজি এজনে খুব ধুনীয়া দৌৰিছিলে তো আপোনালোকে দেখিছে এই ভিডিঅ'টোত তো তেওঁ খালি লং জাম্পত অলপ কম নম্বৰ পালে বাকী একো নাই অহাকাইলৈ
যিসকল আহিব তেওঁলোকক আগতীয়াকৈ শুভেচ্ছাটো দিলোঁ, ভালদৰে পাৰফৰ্মেঞ্চ কৰিব, নিজৰ বেষ্টটো দিবলৈ চাব। এতিয়া পাছ কৰি লাভ নাই, মানে নিজৰ বেষ্টটো দি এক নম্বৰত বা এক্সিলেণ্ট মাৰিবলৈ চাব, নিশ্চয় চাকৰি পাব আপোনালোকে। তো ভালে থাকিব, অহাকালিলৈ আকৌ লগ পাম। জয় হিন্দ, জয় অসম।